এটা ফ্যাক্টরি হিসাবে নলং এটা এই বর্তমান ইলেকশনত নবকরণীয়া আর বিপিএফ একটা সারিতে আছে আমার প্রতিদ্বন্দ্বী হিসাবে দুটা আছে এটা নহয় নবকরণীয়া আর বিপিএফ দুইটাও মানে একে সারিত থাকিব এটা এটা যদি এক লাখ পায় ই আন এজনেও এক লাখ পাব বেশি না পায় মই বেশিকৈ দিছোঁ নবকরণীয়া এক লাখ দেড় লাখ মান পাই যাব পাৰে বিপিএফে দেড় লাখতকৈ অলপমান ওপৰত যাব পাৰে আমি তো ছয় লাখৰ ওপৰত যাম বিজেপি আৰু ইউ পি পি এল মিত্ৰজোঁটৰ যিটো শক্তি এ জি পিৰ যিটো শক্তি ইয়াতে অন্য কথা চোৱা নাই ইয়াত কোন পাৰ্টি কোন কেণ্ডিডেট কোনেও চোৱা নাই এইটো মিত্ৰজোঁটৰ এন ডি এৰ পাৰ্টি কোন আৰু এইজন মানুহে গৈ পেলাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আকৌ প্ৰধানমন্ত্ৰী যে বনাব গৈ আছে সেইটোৱে ৰাইজৰ এটা চিন্তা কওক যিকোনো মানুহে ক'ব পাৰে এইটো নবকৰণীয়াকটো মই মানে এটা এডভাইজে দি আছোঁ তেওঁ নমিনেশ্যন দিবই নালাগে দিলে বহুত আইনী সমস্যা আহি যাব তাৰ ব্যক্তিগতভাৱে এইবাৰ ছিৰিয়াছলি তেওঁ ফেচ কৰিব ব্যক্তিগত নহয় তেওঁলোকে আগৰ পৰাই বিৰোধিতা কৰি অহা কাৰণে তেওঁলোকে বিৰোধিতা কৰি আছে কিন্তু কাটোটো দেশৰ এটা আইন অসমৰ বুলি নহয় আৰু এইটো পাৰ্লিয়ামেণ্টত ৰাজ্যসভা লোকসভা কেতিয়াবাই পাছ কৰিলে বিৰোধী যদি আছিলে এইটো বাধা দিব পাৰিব লাগিছিল এতিয়া সেই সময়ত বাধা দিব নোৱাৰি এতিয়া নাটক কৰাৰ কোনো প্ৰশ্ন নাই কিন্তু বিৰোধী দলবিলাকক কিন্তু যিবিলাক আছোঁ বা জুবিন গাৰ্গহঁতে কৈ আছে ৰাজ্যৰ চেণ্টিমেণ্টক লৈ তেওঁলোকে কৈ আছে হয়তোবা কিন্তু তেওঁলোকে যেনেকৈ ভাবিছে বা ক'ব বিচাৰিছে ঠিক তেনেকৈ অসমৰ ৰাজ্যৰ কাৰণে ইমান ক্ষতিকাৰক নহয় কাৰণ এইটো ৰূপায়ণৰ ক্ষেত্ৰত ৰুল প্ৰেমে কৰিব ৰাজ্য চৰকাৰৰ কৰ্তৃত্ব থাকিব কোন কোন দেশৰ চৰকাৰ এনেকুৱা থাকিব যে অবাধ মানে সংখ্যা বিদেশৰ পৰা মানুহ আনিবলৈ ইচ্ছা থকা তেনেকুৱা নহয় এক্সেপশ্যনেলি দুই এটা মানে কিবা আছে কেছ থাকিব পাৰে এক্সেপশ্যনেলি হিউমেনিটেৰিয়ান ইছ্যু মই আন্দোলন কৰা মানুহবিলাকৰ বিৰুদ্ধে মই একো ক'বলৈ নাযাওঁ তেওঁলোকে অধিকাৰ আছে শান্তিপূৰ্ণ আন্দোলন কৰক কিন্তু বিৰোধী দলবিলাকক কৈছোঁ বিৰোধীসকলে যে আজি এটা মানে ইছ্যু পাইছে বুলি যে এটা ওপৰা ওপৰিকৈ কৈ দিছে তো বিৰোধী দলবিলাকৰ এইটো কোৱাৰ কোনো অধিকাৰ নাই তেওঁলোকে পাৰ্লিয়ামেণ্টত একোৱেই কৰিব পৰা নাই এই বিলটো পাছ হৈ গ'ল